পশ্চিম দৰঙৰ দীপিলাস্থিত নবোদয় একাডেমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ নৱাগত আদৰণি সভা। শিক্ষা হৈছে এক অভিজ্ঞতা আহৰণ কৰা প্ৰক্ৰিয়া, যাৰ সহায়ত ব্যক্তিৰ অন্তৰ্নিহিত মানসিক শক্তিসমূহৰ বিকাশ সাধন হৈ পৰে। আজি দৰঙৰ ঐতিহাসিক খতৰা সত্ৰৰ নিলগতে থকা নবোদয় একাডেমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ নৱাগত আদৰণি সভা অনুষ্ঠিত হৈ যায়। নৱাগত ছাত্ৰ ছাত্ৰীসকলৰ চা চিনাকি আৰু অন্তৰংগ অনুষ্ঠান তুৰে মোৰে আলোকৰে যাত্ৰা এই বিশেষ অনুষ্ঠানটো পৰিচালনা কৰে অসমৰ জনপ্ৰিয় ইউটিউবাৰ নীলোৎপল চলিহাই। লগতে নৱাগতসকলৰ প্ৰতিভা বিকাশৰ উদ্দেশ্যে এক বাৰে বহনীয়া সাংস্কৃতিক কাৰ্যসূচীও ৰূপায়ণ কৰে বিদ্যালয় কৰ্তৃপক্ষ। এইখিনিতে উল্লেখ কৰিব পাৰি যে এইখনেই হৈছে বৰ্তমান পশ্চিম দৰঙৰ একমাত্ৰ বিজ্ঞান আৰু বাণিজ্য শাখাৰ বিদ্যালয়। ইয়াৰ আগেয়ে পশ্চিম দৰং অঞ্চলৰ ছাত্ৰ ছাত্ৰীয়ে বিজ্ঞান আৰু বাণিজ্য শাখাত নামভৰ্তি কৰিবৰ বাবে বহু দূৰলৈ যাব লগা পৰিৱেশ আছিল। কিন্তু শেহতীয়াভাৱে এই বিদ্যালয়খনে পশ্চিম দৰংবাসী ৰাইজ তথা ছাত্ৰ ছাত্ৰীসকলক শিক্ষাৰ ক্ষেত্ৰত একমাত্ৰ প্ৰদান কৰিব বুলি বিভিন্নজনে মন্তব্য আগবঢ়াইছে। দীপিলাৰ পৰা যীশু নন্দন কলিতাৰ সহযোগত ভাস্কৰ কলিতাৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আমি নৱোদয় একাডেমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল দীপিলা পশ্চিম দৰং অঞ্চলৰ, বৃহত্তৰ পশ্চিম দৰং অঞ্চলৰ একমাত্ৰ বিজ্ঞান আৰু বাণিজ্য শাখাৰ ব্যক্তিগত মাধ্যমৰ বিদ্যালয়, ব্যক্তিগত খণ্ডৰ বিদ্যালয়। ইয়াত ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমৰেই শিক্ষাদান হয়। আৰু এই একাডেমিখনৰ, নৱোদয় একাডেমি, আজি প্ৰায় ডেৰ বছৰ পূৰ্বে দীপিলাতেই প্ৰতিষ্ঠা লাভ কৰে, দীপিলাতেই মুকলি হয়। আৰু এই ডেৰটা বছৰত বৃহত্তৰ অঞ্চলটোৰ যি বহুদিনীয়া অভাৱ আছিল, এই অভাৱ পূৰণ কৰি বিজ্ঞান আৰু বাণিজ্য শাখাৰ শিক্ষা প্ৰদানৰ ক্ষেত্ৰত এই একাডেমিখন অগ্ৰসৰ হৈছে। আজি এই একাডেমিৰ এই 2022 বৰ্ষৰ প্ৰায় দ্বিতীয় বৰ্ষৰ নৱাগত আদৰণি সভা আৰু নৱাগত ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা বিকাশ আৰু চা চিনাকিৰ অনুষ্ঠান আজিৰ অনুষ্ঠান চলি আছে। এতিয়া তৃতীয় কাৰ্যসূচী চলি গ'ল আৰু এতিয়া আমাৰ অন্তিম কাৰ্যসূচী মুকলি সাংস্কৃতিক অনুষ্ঠান চলি আছে। এই অনুষ্ঠানৰ যোগেদিয়েই এই অনুষ্ঠানত উপস্থিত সন্মানীয় সংবাদকৰ্মীসকল, আমাৰ এই অঞ্চলৰ, বৃহত্তৰ অঞ্চলৰ ৰাইজ, এই অঞ্চলৰ শুভাকাংক্ষী ৰাইজ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মানে শিক্ষা হিতৈষী, জ্ঞান হিতৈষী যিখিনি ব্যক্তি, সকলোকে আমি নৱোদয় একাডেমীৰ পৰিয়ালৰ তৰফৰ পৰা প্ৰণাম জনাইছোঁ। আমাৰ এই শিক্ষানুষ্ঠানখনিয়ে যাতে বৃহত্তৰ পশ্চিম দৰং অঞ্চলত এক নৱচেতনাৰ সৃষ্টি কৰিব পাৰে আৰু ইয়াত যি বহুদিনীয়া অভাৱ বিজ্ঞান আৰু বাণিজ্য শিক্ষাৰ ক্ষেত্ৰত, যাতে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি এই অঞ্চলক বিশ্ব মানসত জিলিকাই তুলিব পাৰে, আমি প্ৰথমে তাৰেই আশা কৰিছোঁ। আৰু পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। পশ্চিম দৰঙৰ গৌৰৱ নৱোদয় একাডেমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ আজি নৱাগত সভা। এই পবিত্ৰ অনুষ্ঠানটোত মই উপস্থিত থাকি খুবেই সৌভাগ্য বুলি কৈছোঁ, এইকাৰণে যে খুব কষ্ট কৰি এই স্কুলখন গঢ় দিছে আৰু ইমান ধুনীয়া বৰ্তমান ফলাফল এই স্কুলখনৰ। আৰু সকলোতকৈ ডাঙৰ কথা যে পশ্চিম দৰঙত বিজ্ঞান আৰু বাণিজ্য শাখাৰ হয়তো প্ৰথমখন মানে একাডেমি, সেইকাৰণে বেছি ভাল লাগিছে। এতিয়া দূৰলৈ যোৱাৰ কোনো কথা নাই, ছাত্ৰ ছাত্ৰীয়ে খুব ওচৰত ধুনীয়াকৈ ইয়াত শিক্ষা গ্ৰহণ কৰিব পাৰিব। মই আজি এই অনুষ্ঠানটোত উপস্থিত থাকি এইটো অনুভৱ কৰিছোঁ, ছাত্ৰ ছাত্ৰীসকলৰ খুব বেছি টেলেণ্ট আছে, তেওঁলোকে আৰু আগবাঢ়ি যাব পাৰিব, সেই কামনা কৰিছোঁ।